আসুর সংবাদমেল পনেরো দিনের ভিতর দাবি পূরণ নহলে আন্দোলনের ভাবুকি। চৰাইদেউ জেলার মাহমৰা বিধানসভা সমষ্টির বিধায়ক যোগেন মহত সরকারের গড় কাপ্তানি বিভাগের রাজ্যিক মন্ত্রীর লগতে রাজ বিভাগের মন্ত্রীর দায়িত্ব থাকার পাছতো সমষ্টিটির কোনো উন্নতি নহল। এই সন্দর্ভত আজি মৰাণ নগৰৰ মিলিত শিল্পী সমাজের কার্যালয়ত মৰাণ আঞ্চলিক ছাত্র সন্থায় এখন সংবাদমেলের আয়োজন করেছিল। মৰাণ আঞ্চলিক ছাত্র সন্থার সম্পাদক অবিনাশ শর্মায় আটধরা সংবাদমেলখন সদৌ ছাত্র সন্থার উপসভাপতি মানিক গগৈ, চৰাইদেউ মহকুমা ছাত্র সন্থার সম্পাদক অনুপজ্যোতি ভূঁইয়াই বিজেপি সরকারখনক সমালোচনা করে কয় যে ভুয়া প্রতিশ্রুতি দিয়ে নির্বাচিত হওয়া সরকারখনে মাহমৰা সমষ্টিটির উন্নয়নের নামত একো নকরিলে। ছাত্র সন্থার নেতাকেইজনে ক্ষোভ উজাড়ি কয় যে সমষ্টিটির মেরুদণ্ড সদৃশ্য মৰাণ, সোণাৰী গড় কাপ্তানি পদটো কংগ্রেস সরকারে পনেরো বছর জুড়ি শাসনত থাকি একো নকৰা পাছত বিজেপি সরকারখনে যোৱা চারি বছরে উক্ত পদটোর উন্নয়নের ক্ষেত্রত একো নকৰিলে। যিটো পথ নাগালেণ্ড আৰু অৰুণাচললৈ যোৱা একমাত্ৰ পথ হোৱাৰ উপৰি সোণাৰীকে আদি কৰি মাহমৰা সমষ্টি হঠাধিক গাঁৱৰ ৰাইজ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ অহা যোৱা কৰে। তাৰোপৰি সমষ্টিটোৰ অন্তৰ্গত বহুসংখ্যক গুৰুত্বপূৰ্ণ পথ মেৰামতি নকৰাৰ ফলত ৰাইজে জীয়াটো ভুগিব লগা হৈছে। সমষ্টিটোৰ একমাত্ৰ মৰাণ পৌৰসভাৰ অৱস্থা দিনক দিনে বেয়াৰ ফালে ঢাল খাইছে। পৌরসভা হিসাবে থকা অঞ্চলটির উন্নতির নামত সদায় ভেকু ভাওনা চলি আহিছে। রাস্তা পদূলি মেরামতি নকৰা লগতে নলা নর্দমা অভাবত এজাক বরষুণতে অঞ্চলটির কৃত্রিম বানপানী হয়। জাবরদম আর হাবি জঙ্গলে নগরখনত কদর্য রূপ লৈছে। আনহাতে রাজ বিভাগের দায়িত্ব থকা যোগেন মোহনে সমষ্টিটির এজনো খিলঞ্জীয়াক আজি পর্যন্ত এখনো পতা দিব নোৱাৰিলে। মাটির পতা নোপোৱাত গাঁও অঞ্চলের বহু লোক হতাশ হয়ে পড়ছে। নিজের দায়িত্ব থকা দুইটা বিভাগতে মন্ত্রীজন বিফল হয়েছে বলে ছাত্র নেতাবৃন্দই সংবাদমেলত কয়। নতুনকৈ গঠন কৰা চৰাইদেউ জিলাখনৰ চাৰিসীমা আজি পৰ্যন্ত নিৰ্ধাৰণ নহল। মৰাণ অইল ইণ্ডিয়াৰ দুৰ্নীতি সম্পৰ্কে ছাত্ৰ নেতা কেইজনে কয় যে নগৰখনক তৈলনগৰী হিচাপে ঘোষণা কৰিবলৈ আছুৱে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছে যদিও তৈল ক্ষেত্ৰ কৰ্তৃপক্ষই কোনো গুৰুত্ব দিয়া নাই। বহু তেল খাদত অপৰিণত কৰ্মচাৰী নিয়োগ কৰাত বাগজানৰ দৰে ঘটনা হোৱা সম্ভাৱনা আছে বুলি নেতাকেইজনে দোহাৰে। এই সম্পর্কে তৈল কর্তৃপক্ষক জানার পাছতো কোনো ব্যবস্থা লওয়া নাই। ছাত্র নেতাসকলে এনেদরে বহু সমস্যার কথা সংবাদমেলত অবগত করে। আজি সংবাদমেলত উত্থাপন করা দাবিবিলাক পূরণ করিবর বাবে আসুয়ে সরকার আর অইল ইন্ডিয়া কর্তৃপক্ষক আহ্বান জানায়। পনেরো দিনের ভিতর দাবিবিলাকৰ প্রতি যদি কোনো সঁহারি নাপায় আন্দোলনের কার্যসূচী গ্রহণ করব বলে আজি সাংবাদিক মেলত আসুর ফালৰ পৰা ঘোষণা করা হয়। আমি মূলত তিনিটা বিষয়ক লৈ আজি সংবাদমেলখন আমি অনুষ্ঠিত কৰিছো। প্রথম কথাটো হল রাজহ মাটির পত্তার কথা, দ্বিতীয়তে রাস্তা বাট পথসমূহ, আর তিন নম্বর হয়েছে আমার অইল ইন্ডিয়া লিমিটেড। গতি তিনিটা বিষয়ের উপর আজি আমি বিশেষভাবে সংবাদমেল আয়োজন করেছো। তো প্রথম কথাটো হল যে আমার মাটির পত্তা, আমি সকলে জানো জিয়ৈ আঙুলি অঞ্চল 1950 সনের বড় ভূমিকম্পর আগতে বহু মানুষ তাত আছিল। তার পরবর্তী পর্যায়ত দিশাংমুখ, শিবসাগর, লক্ষিমপুর, ধেমাজি আদি বিভিন্ন অঞ্চলের পৰা সেই সময় বানপানী আর গড়াখহনীয়াত বিধ্বস্ত হয়ে যখন লোক বিধ্বস্ত হয়েছিল সেইসকলক সেই সময় প্রশাসনে বা বিভাগীয় কর্তৃপক্ষ এই বৃহত্তর জিয়ৈৰাঙুলি অঞ্চল সংস্থাপন করেছিল। কিন্তু অত্যন্ত দুর্ভাগ্যজনক কথা, সেই তেতিয়াৰ পৰা আজি তারিখলৈকে খিলঞ্জীয়া লোকসকলে কিন্তু সেই তাত থকার পিছত ভূমি অধিকার লাভ কৰিবলৈ সক্ষম হওয়া নাই। গতি পরিবর্তনের মূল কথা এটাই, পরিবর্তনের নাম লৈ জাতি মাটির কথা কৈ সরকার শাসনলৈ আহিল। রাইজে আশা করেছিল, আমি আশা করেছিলো, কিন্তু সেই আশা করার ধরনে তেখেতসকলে যে ধরনের কাম করব লাগিছিলে কিন্তু তেনেধরণে নকৰিলে। আজি আমি পথর যদি আমার এই মৰাণ আঞ্চলিক ছাত্র সন্থায় হোক বা চৰাইদেউ জেলার পথসমূহলৈ যদি আমি চাওঁ, আমি মৰাণ বনমালী যিটো পথ, মৰাণ কচুমাৰী বিশ্রামপুর কাকতিবাড়ি হৈ সোণাৰীলৈ যোৱা যিটো পথ, সাধারণ সম্পাদক মহোদয়ে কৈছে যে এজিপিৰ দিনত যিগৰাকী ঠিকাদাৰে কাম পাইছিলে, ঠিক তেনেদৰে কংগ্ৰেছৰ দিনতো একেজন ঠিকাদাৰে কাম পাইছে পোন্ধৰ বছৰ দিন, তাৰপিছত সেই একেজন ঠিকাদাৰে আকৌ বিজেপিৰ দিনতো সেই একেজন ঠিকাদাৰে কাম পাইছে। আৰু তেওঁ কি কৰে? সেই পথটোত কি হয়? মাত্ৰ মেৰামতি হয়, কাহানি বনোৱা নহয়, মাত্ৰ সেই পথটো মেৰামতি কৰা হয়। আজি পোন্ধৰ বছৰ কংগ্ৰেছে মেৰামতি কৰিলে আৰু এতিয়াও একেটাই, এতিয়া একেটাই বিজেপিৰ দিনতো আজি চাৰে চাৰি বছৰ হৈ গ'ল মেৰামতিকে কৰি থাকিলে। মৰাণত লৈ আহি নীতিন কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী কি কৈছিলে? তেখেতে নীতিন গাডকাৰী ডেঙৰে কৈছিলে যে এই মৰাণ বনমালী পথটো, মৰাণ কচুমাৰী বিশ্ৰামপুৰ কাকতিবাৰী হৈ মেৰুদণ্ডস্বৰূপ, মৰাণ আঞ্চলিক ছাত্ৰ সন্থাৰে নহয় সমগ্ৰ চৰাইদেউ জিলাখনৰে মেৰুদণ্ডস্বৰূপ এইটো পথ, যথেষ্ট অসুবিধা হয় ৰাইজৰ।
ডিব্ৰুগড়লে অসম চিকিৎসালয়লে যাবলৈ অসুবিধা হয়, বিভিন্ন ধৰণৰ ৰাইজৰ অসুবিধা হয়, পাহাৰ ভৈয়ামৰ দৰে পথটো। গতিকে এই পথটো কেতিয়া নিৰ্মাণ কৰিব? তেখেতে কৈছিলে যে নেশ্যনেল হাইৱেলৈ উন্নীতকৰণ কৰা হ'ব, ৰাষ্ট্ৰীয় ঘাইপথলৈ সেই পথটো উন্নীতকৰণ কৰা হ'ব। এতিয়া কেতিয়া কৰা হ'ব? চৰকাৰ গ'লে কৰা হ'ব নে কেতিয়া কৰা হ'ব? ডাঙৰ প্ৰশ্নবোধক চিন। এ জি পিৰ দিনতে একেজন ঠিকাদাৰে পায়, কংগ্ৰেছৰ 15 বছৰ শাসনকালতে একেজন ঠিকাদাৰে পায়, এই বিজেপিৰ দিনতে একেজন ঠিকাদাৰে পায়। মাথো মেৰামতি কৰা হয়, পথ কিন্তু নিৰ্মাণ কৰা নহয়, পথ কেতিয়াও নিৰ্মাণ কৰা নহয়। ৰাইজে কিমান দিন এনেধৰণে জীয়াতু ভুগিব এই বিধ্বস্ত পথটোৰ দ্বাৰা? আমি চৰাইদেউ জিলাবাসী ৰাইজ, আমি মৰাণ অঞ্চলবাসী ৰাইজ, আমি মানুহ নহয় নেকি? আমাক মানুহ হিচাপে গণ্য কৰা নহয় নেকি? আমি উন্নয়নৰ মুখ কেতিয়াও নেদেখিম নেকি? আমি আশা কৰিছিলোঁ আপোনালোকে সপোন দেখুৱাইছিলে, আপোনালোকে পৰিৱৰ্তনৰ সপোন দেখুৱালে, আমি ভুল গৈ ৰাইজে ভুল গৈ আপোনালোকক ভোট দিলে, কি কৰিলে আপোনালোকে? মৰাণ আঞ্চলিক ছাত্ৰ সন্থাৰে হওক বা চৰাইদেউ জিলাৰে মেৰুদণ্ড স্বৰূপে এই পথটো আপোনালোকে আজি তাৰিখলৈকে নিৰ্মাণ কৰিব নোৱাৰিলে, কি উন্নয়নৰ কথা কয় আপোনালোকে? বিজেপি চৰকাৰে তেওঁ আজি এই মামৰা সমষ্টিৰ বিধায়ক যোগেন মোহনদেৱ, তেওঁ অসম চৰকাৰৰ গড়কাপ্তানী বিভাগৰ ৰাজ্যিক মন্ত্ৰী, কি কৰিলে তেওঁ? ৰাজ্যিক মন্ত্ৰী আমাৰ ইয়াত থকাৰ পিছত আমাৰ মেৰুদণ্ডস্বৰ পেটটো তেওঁ নিৰ্মাণ কৰিব নোৱাৰিলে, কিহৰ উন্নয়নৰ কথা ক'বলৈ আহে তেওঁলোকে? ঠিক তেনেদৰে বহু পথ আছে, এই আঞ্চলিক ছাত্ৰ সন্থাখনৰ অন্তৰ্গত বহু পথ আছে। মৰাণ ডিপলিং কাকতিবাৰী সোণাৰী সংযোগী পথ, মৰাণ গড় চাৰিআলি সংযোগী পথ, মৰাণ ৰাঙলী দেওঘৰীয়া সংযোগী পথ, এই পথবোৰ কেতিয়া নিৰ্মাণ কৰা হ'ব? বছৰ বছৰ কংগ্ৰেছৰ দিনতে আৰম্ভ কৰা, এতিয়ালৈকে নিৰ্মাণ কৰি শেষ নহয়। এটা পথ 1 কিলোমিটাৰ বনাবলৈ 4.5 বছৰ লাগে নেকি? 1 কিলোমিটাৰ পথ বনাবলৈ 4.5 বছৰ লাগে নেকি? মৰাণ কচুমাৰীৰ পৰা খোকামৰা সংযোগী পথটো দুৰৱস্থা, এই কংগ্ৰেছৰ দিনতে নিৰ্মাণ কৰা, আজি 4.5 বছৰ সেই পথটোত এটা শিলগুটিও নপৰিলে। কেতিয়া পৰিব শিলগুটি? কেতিয়া বনোৱা হ'ব এইবিলাক পথ? আজি বাকী পথবোৰ নকয়, মৰাণ নগৰৰ মাজেদি যিটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ গৈছে, আমি মৰাণ আঞ্চলিক ছাত্ৰ সন্থাই, মৰাণৰ বিভিন্ন দল সংগঠনে বাৰম্বাৰ কৈছিলোঁ যে বাৰিষাৰ আগতে পথটো নিৰ্মাণ কৰক, 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ কৰক, তাৰ পিছতো আমি বাৰে বাৰে কৈছোঁ, কিন্তু আজি তাৰিখলৈকে নিৰ্মাণ নহ'ল। বাৰিষাৰ কথা ক'লে, বৰষুণৰ কথা ক'লে, এতিয়া বৰষুণ এৰিলেও তেওঁলোকে নিৰ্মাণ নকৰে, কেতিয়া নিৰ্মাণ কৰিব? ৰাইজে কিমান জীয়াতু ভুগিবলগীয়া হৈছে এই পথটোৱেদি, 37 নং ৰাষ্ট্ৰীয় ঘাইপথেদি যোৱা পথচাৰীসকলে কিমান দুৰ্ভোগ ভুগিবলগীয়া হৈছে, এই পথটো কেতিয়া নিৰ্মাণ কৰা হ'ব? আজি বিশ্ৰামপুৰৰ পৰা কচুপথাৰলৈ যোৱা সংযোগী পথটো, কচুপথাৰ বৰহোলা সংযোগী পথ, লেচা হেবি কচুপথাৰ সংযোগী পথ, মৰাণ আমগুৰি বৰপথাৰ সংযোগী পথ, এইবোৰ পথত শিলগুটি এটাও নপৰিলে যোৱা 4.5 বছৰ, শিলগুটি এটাও নপৰিলে। ঠিক তেনেধৰণে হেলাইগুৰি দা ধৰা কাকতিবাৰী এই সংযোগী পথ, বামালি আমগুৰি বকপৰা খুমটাই সংযোগী বামালি পথ, এই পথবোৰ মূল পথ, মৰাণ আঞ্চলিক ছাত্ৰ সন্থাৰ অন্তৰ্গত এইবোৰ মূল পথ, এই পথবোৰ কেতিয়া নিৰ্মাণ কৰা হ'ব? চৰকাৰ যোৱাৰ পাছত নিৰ্মাণ কৰা হ'বলৈ নেকি? আপোনালোকে উন্নয়ন কৰিম বুলি কৈ শাসনলৈ আহিছিলে, পৰিৱৰ্তনৰ নাম লৈ শাসনলৈ আহিছিলে, কি পৰিৱৰ্তন কৰিলে? ডেভেলপমেণ্টৰ নামত জিৰ', উন্নয়নৰ নামত জিৰ'? কেতিয়া কৰিবলৈ এইবিলাক পথ নিৰ্মাণ কেতিয়া কৰিব আপোনালোকে? ঠিক তেনেধৰণে আমি মৰাণ পৌৰসভাৰ অন্তৰ্গত যদি পথবিলাকলৈ যদি চাওঁ, পথবিলাকে পৌৰসভাই কি কৰিলে? এতিয়া পৌৰসভা নাই, পৌৰসভাই কি কৰিলে? পৌৰসভাই মাত্ৰ পথ আবণ্টন দিয়াৰ নামত কমিছন খালে, কমিছন খোৱাৰ বাহিৰে তেওঁলোকে কি কৰিলে? পৌৰসভাই মাত্ৰ কমিছন খোৱাৰ বাহিৰে কি কৰিলে? প্ৰত্যেকটো আমি পথ নিৰ্মাণ হৈ থকা অৱস্থাতে আমি কৈছিলোঁ প্ৰত্যেকটো পথতে দুৰ্নীতি হৈছে, সাংঘাতিক দুৰ্নীতি, সেই দুৰ্নীতি তদন্ত হ'ব লাগে বুলি আমি জিলা প্ৰশাসনক দাবী জনাইছিলোঁ, কিন্তু কোনো কাণসাৰ নিদিয়ে, চৰকাৰে বন্ধ কৰি থয়। অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছিলে যে দুৰ্নীতিৰ প্ৰতি শূন্য সহনশীলতাৰ কথা, এই দুৰ্নীতিৰ সাম্ৰাজ্যত পৰিণত হৈছে এই চৰাইদেউ জিলাখন, এই মৰাণ অঞ্চলৰ এই সমষ্টিটো দুৰ্নীতিৰ সাম্ৰাজ্যলৈ পৰিণত হৈছে, শূন্য সহনশীলতাৰ কথা বাদ দিয়ক। আজি প্ৰত্যেকটো মৰাণ পৌৰসভাৰ অন্তৰ্গত প্ৰত্যেকটো পথত দুৰ্নীতি সংঘটিত হৈছে, এইবোৰ অতি সোনকালে তদন্ত হ'ব লাগে আৰু দোষী ব্যক্তিক শাস্তি প্ৰদান কৰিব লাগে। নলা নৰ্দমা নিৰ্মাণ কৰা হ'লে আমি ছাত্ৰ সন্থাই, মৰাণৰ ৰাইজে মৰাণৰ পানীখিনি মৰাণ নগৰৰ এজাক বৰষুণ দিলেই বানপানী সদৃশ পৰিৱেশৰ সৃষ্টি হয়, এই পানীখিনি ওলাই যাবৰ বাবে আমি সুব্যৱস্থাৰে এটা নলা নিৰ্মাণ কৰিবলৈ আমি দাবী জনাইছিলোঁ, এটা ছাইডে এটা পথ ফালে নলা নিৰ্মাণ কৰিলে আছু কাৰ্যালয়ৰ সন্মুখেদি, কিন্তু সেই পানীখিনি ওলাই যাব ক'লৈ? পানীখিনি ওলাই যোৱাৰ কোনো পথেই নাই, মাত্ৰ কেইমিটাৰমান তেওঁলোকে নলাটো নিৰ্মাণ কৰিলে, কিন্তু পানী ওলাই যাব কোনফালে? পানী ওলাই যোৱাৰ কোনো সুনিৰ্দিষ্ট পথেই নাই, তেনেধৰণে উন্নয়ন হ'ব নেকি?
কি নৰ্দমা বনালে তেওঁলোকে এইটো কি নলা বনালে গতিকে এজাক বৰষুণ দিলে মৰাণত বানপানী সদৃশ পৰিৱেশ সৃষ্টি হয় আপোনালোকে বেলেগলৈ যাব নালাগে আমাৰ অফিচৰ আশু কাৰ্যালয়ৰ সন্মুখতে আপোনালোকে চাওক জাবৰ নিষ্কাশনৰ কোনো ধৰণৰ ব্যৱস্থা নাই এদিন কৰিলে এসপ্তাহ নকৰে অতি দুৰ্গন্ধময় অৱস্থা দুৰ্গন্ধ কোনোফালে যাব নোৱাৰি তেনেকুৱা অৱস্থা মৰাণ পৌৰসভাৰ তেনেকুৱা অৱস্থা গতিকে পথৰ নামত উন্নয়নৰ নামত আমাক ৰাইজক ঠগিলে যোৱা 4.5 বছৰে আমাৰ এই বিধায়কজনে এই গড় কাপ্তানি বিভাগৰ ৰাজ্যিক মন্ত্ৰীজনে ঠগিলে চৰকাৰখনে ঠগিলে আমাক পৌৰসভাই ঠগিলে গতিকে তেখেতসকলক সময়ত উচিত প্ৰত্যুত্তৰ দিবলৈ দিয়া হ'ব আৰু এই দুৰ্নীতি যিসকলে কৈছে অতি শীঘ্ৰে দুৰ্নীতিৰ বিৰুদ্ধে তদন্ত হওক আৰু দোষী ব্যক্তিক শাস্তি প্ৰদান কৰক ঠিক তেনেদৰে ৰাজহ বিভাগৰ কথালৈ যদি আহোঁ ইতিমধ্যে ৰাজহ বিভাগৰ কথা কৈছে কৈছোঁ আপোনালোকে গোটেই তিনিটা বিষয়ৰ ওপৰত ইতিমধ্যে কৈছে গড় কাপ্তানি বিভাগ ৰাজহ বিভাগ আৰু আমাৰ অইল ইণ্ডিয়া এই তিনিটা বিষয়ৰ ওপৰত ইতিমধ্যে কৈছে আৰু আমি অহা কালিলৈ 4 তাৰিখ আৰু 9 তাৰিখে ইতিমধ্যে আমাৰ প্ৰগ্ৰেমৰ কথা আমি ইতিমধ্যে আমাৰ মহকুমা ছাত্ৰসন্থাই সমগ্ৰ জিলাখনত ঘোষণা কৰিছে আৰু ইতিমধ্যে আমাৰ স্পষ্ট কথা এই কথাকেইটা আপোনালোকে গম পাইছে স্পষ্ট যে আচলতে আমি অতি এই মহামৰা সমষ্টি বা আমি চৰাইদেউ জিলাত জন্মগ্ৰহণ কৰি আচলতে আমি নিজকে আছে দুভগীয়া বুলি আমি ভাবোঁ আমি আজি মই যদি মোৰ আজি মনত আছে আমি 98ৰ পৰা আছোঁ কৰিছোঁ 98ৰ পৰা আজি তাৰিখলৈকে অসম গণ পৰিষদ চৰকাৰ পালোঁ আমি কংগ্ৰেছ চৰকাৰ পালোঁ আৰু শেহতীয়াকৈ আমি পৰিৱৰ্তনকামী আমি বিজেপি চৰকাৰ পালোঁ আমি ভাবিছিলোঁ যে কংগ্ৰেছৰ দুৰ্নীতি অন্যায় অপশাসনৰ বিনিময়ত আমি সৰ্বানন্দ সোণোৱাল নেতৃত্বৰ চৰকাৰখনে যি মাটি ভেটি শ্লোগান দি উন্নয়নৰ শ্লোগান দিলে আমি ভাবিছিলোঁ যে 126টা সমষ্টিৰ ভিতৰত কিন্তু মামৰ সমষ্টিটো আটাইতকৈ অনুন্নত সমষ্টি এই সমষ্টিৰ মানুহে কিন্তু উপকৃত হ'ম কিন্তু কৈছোঁৱেই যে মামৰা মোৰ যিটো মেৰুদণ্ড স্বৰূপ আজি যদি আপুনি সোণাৰীৰ ফালে চাই আমাৰ জিলা সদৰ সোণাৰী চৰাইদেউ জিলা তাৰপৰা যদি অহা মেডিকেল কলেজৰ পৰা আজি অন্যান্য কাম কাজে যদি আহিবলগীয়া হয় মোৰ ৰাস্তা আমাৰ যিটো ভজু কাকতিবাৰী বনমালী কচুমাৰী মৰাণ সংযোগী যিটো পথ আৰু যদি ইয়াৰ পৰা যদি মৰাণৰ পৰা যদি জিলাখনৰ বিভিন্ন কাম কাজত যদি যাবলগীয়া হয় মূল পথ এটাই কিন্তু মূল পথটো কৈছেই যে কিন্তু আজিলৈকে নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা নিৰ্মাণ হৈছে নিৰ্মাণ এতিয়া কংগ্ৰেছৰ দিনত 15টা বছৰ হ'ল আৰু বিজেপিৰ দিনত 4.5টা বছৰ হ'ল কিন্তু নিৰ্মাণে হৈ আছে কিন্তু কাম কি হৈছে নাজানো আপোনালোকে গ'লে দেখিব কাম হৈছে নে নাই হোৱা আজি আমি প্ৰেছ মিট দিলোঁ আপোনালোকৰ লগত ক'লোঁ আমি প্ৰতিবাদ কৰিলোঁ কালিৰ পৰা দুদিন কাম আৰম্ভ কৰিব তাৰপিছত বন্ধ আচল কথাটো হৈছে যে এটা বিভাগ আছে PWD এটা বিভাগ আছে এখন চৰকাৰ আছে আৰু ঠিকাদাৰ আচলতে তিনিটা পক্ষৰ মাজত আচলতে কিবা লেনদেন আছে নেকি না কিবা বুজাবুজি আছে আৰু এই তিনিটা লেনদেন আৰু বুজাবুজিৰ কাৰণে তাৰ কাৰণে হাৰাশাস্তি কোন হৈছে আমি জনসাধাৰণ আৰু আজি আমি সেইকাৰণে আমি আহ্বান জনাইছোঁ যে অসম চৰকাৰ সৰ্বানন্দ সোণোৱাল নেতৃত্ব চৰকাৰখনে আহ্বান জনাইছোঁ গড় কাপ্তানি বিভাগক আমি আহ্বান জনাইছোঁ অতি শীঘ্ৰেই এই ৰাস্তাটো নিৰ্মাণৰ কাৰণে কিন্তু ব্যৱস্থা গ্ৰহণ কৰিব লাগিব অলপ দিনৰ আগত আমি এবছৰ আগত আমি গম পালোঁ যেতিয়া অসমলৈ আহিল নিচিন গাডকাৰী ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আহি ডাঙৰ ডাঙৰ আখৰে ক'লে আমি পিছদিনাখন পেপাৰ পঢ়িছোঁ ফেচবুকত পাইছোঁ যে মামৰাৰ পৰা মৰাণ সংযোগী যিটো সোণাৰী সংযোগী পথ সেইটো ৰাষ্ট্ৰীয় ঘাইপথলৈ উন্নীতকৰণ কৰিলে আৰু তাৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিলে মাজত আমি শুনিছোঁ যে আমি মাজত সুধিছোঁ যে ৰাস্তাটো কি হৈছে নাই এতিয়া আমাৰ DPI প্ৰস্তুত হৈছে কিবা কিবি এইবিলাক কথা লৈ আচলতে মানুহক ইমানেই আমাৰ মামৰবাসীক বা চৰাইদেউবাসীক এই চৰকাৰখনে আভুৱা ভুৱাইছে আৰু মিছা কথা কৈছে আৰু সেইকাৰণে আজি আমি এই সংবাদমেল যোগেদি আমি মৰাণৰ পৰা এটা বাৰ্তা দিবলৈ বিচাৰিছোঁ তেওঁলোকক আপোনালোকে কিন্তু কামেৰে কিন্তু আপোনালোকে পৰিচয় দিয়ক আপোনালোকে ফেচবুকৰ যোগেদি মিছা কথাৰে কিন্তু উন্নয়ন শ্লোগান কিন্তু আপোনালোকে বাদ দিয়ক তাৰ লগে লগে শেহতীয়াকৈ ইতিমধ্যে আৰু কেইটামান ৰাস্তাৰ কথা কৈছে যে আমাৰ যিটো ৰাঙলী হৈ যিটো সংযোগী পথ সেই পথটো মূল বেয়া হোৱাৰ কাৰণ চৰকাৰেতো নিৰ্মাণ নকৰে তাৰ ক্ষেত্ৰত তাৰ কিন্তু মূল দায়ী অইল ইণ্ডিয়া আজি ডিপলিঙত এটা অইল ইণ্ডিয়া খাৰ আছে তাহলে ইমান গধুৰ যান বাহন যায় যেতিয়া আমি ছাত্ৰন্তা ল'ৰাবিলাকে যান বাহন যাবৰ কাৰণে গাঁৱৰ ৰাইজে যেতিয়া এই গধুৰ যান বাহনবিলাক যেতিয়া ৰখাবৰ কাৰণে কয় এই ৰাস্তাটো এই চলোৱাৰ কাৰণে উপযোগী নহয় তেতিয়া কিন্তু তেওঁলোকে কি কৰিব প্ৰশাসনে পুলিচ যাব সকলো গৈ কিন্তু তেওঁলোকে ভয় ভাবুকিতে কাম আৰম্ভ কৰিলে আৰু তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰে জিলা উপায়ুক্তই হওক বা SDC যুগত তেওঁলোকে এখন মিটিং পাতি প্ৰতিশ্ৰুতি প্ৰদান কৰে যে আমি ৰাস্তাটো আমি নিৰ্মাণ কৰিম কিন্তু আজিলৈকে কিন্তু কোৱা নাই আৰু সেইকাৰণে আমি অইল ইণ্ডিয়াকো কৈছোঁ যে অইল ইণ্ডিয়াক আমি বাৰম্বাৰ দাবী জনাইছোঁ এই ৰাস্তাকেইটা বাদ দিওঁ
আজি মহানগরখনক আপোনালোকে চাওকচোন, দুলিয়াজানত অয়েল আছে আর মহানত, কিন্তু মহানখন আজি মহানগরখন সৌন্দর্য বর্ধনের কারণে কোনো ব্যবস্থা গ্রহণ নকলে। আজি মহানত সভাসমিতি পাতিবর কারণে একটা ভাল অধিনিয়ম নির্মাণ নকলে কি দিলে? আর সেইকারণে আজি আমি ইতিমধ্যে আমি কইছো যে আমি 15 দিন সময় দিছো, 15 দিনের ভিতর যদি মহান তৈলক্ষেত্রে বা তৈলক্ষেত্রে কি কয় অয়েল ইন্ডিয়া যদি এইখানে ক্ষেত্রে যদি কোনো ধরনের ব্যবস্থা গ্রহণ নকয়, কিন্তু ইয়ার ফল কিন্তু অয়েল ইন্ডিয়া ভুগিব লাগবে, অয়েল ইন্ডিয়াখনের উপর সমূহ বন্ধ করে দিয়া হব, এই আমার ছাত্রনতা স্পষ্ট কথা। তারলে রাজর কথাটা আছে, রাজর কথাটা ইতিমধ্যে কইছে। আমি আসলে আমি একটা কথা যে আমি একটা কথা আমার মনত পড়ছে, যেহেতু রাজর মন্ত্রী আমার সমগ্র রাজর বিভাগে আসলে কেন এটা স্বতন্ত্র মন্ত্রী মামা সমষ্টির মানুষে যেটা মাতি বটা পোৱা নাই সমগ্র মানুষে কেতিয়া পাব? অলপ দিনের আগে গম পালো মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া কইছে আমি মেয়াদি পটা দিছো, কাক দিছে? আপনার হিন্দু বাংলাদেশিক দিছে নাকি, না আপনার কারো বেলেগক দিছে? আমার তো থলুয় আর খিরঞ্জীয় মানুষ পোৱা নাই। আর সেখানে আমি কইছো আজি যে রাজ বিভাগে এর দায়িত্ব লোব লাগে, আর আমার যেহেতু আমার নিজের সমষ্টিতেই রাজমন্ত্রী আছে, আর রাজমন্ত্রীগুলো আমি আহ্বান জানাইছো ইয়ারপা সংবাদ মেল যোগেদি, যে মহামরা অঞ্চল বৃহত্তর মহামরা ডিঐ রাঙলি বটুয়া নিমলি আদি যা অঞ্চল মানুষে আজি বছর বছর ধরে আজ মেয়াদি পটা পোৱা নাই, তার বসবাস করে আছে, বিভিন্ন অসুবিধা সৃষ্টি হয়েছে, লড়ি পড়িবর কারণে বিভিন্ন সার্টিফিকেট উলিয়াবলে সেইবিলা পাওয়া নাই, এইখানে ক্ষেত্রে ব্যবস্থা করবর কারণে কিন্তু দায়িত্ব এজন মন্ত্রী আর দায়িত্ব আমার জনপ্রতিনিধি সকল, আর রাইজে সেখানে জনপ্রতিনিধি 5 বছর মূরে মূরে আসলে নির্বাচন করে, আর সেইখানে মানে ভাবো যোগ্য প্রতিনিধি হিসাবে এজন ভাল রাজমন্ত্রী হিসাবে জগনমোহন ডাঙরিয়ায় ইয়ারপরাই কিন্তু এই ব্যবস্থা গ্রহণ করবর কারণে আমি আজি মহানগর সংবাদমেলের যোগেদি আহ্বান জানাইছো।